হয় এই মুহূৰ্তত মই উপস্থিত আছোঁ নুমলীগড়ৰ শোধনাগাৰৰ নগৰাঞ্চলত আৰু নগৰাঞ্চলত বৰ্তমান আহি উপস্থিত হৈছে বন বিভাগৰ এটা তদন্তকাৰী দল ইতিমধ্যে এই স্থানত আহি উপস্থিত হৈছে আৰু তেওঁলোকৰ লগত আছে ৰাজেন্দ্ৰ গোৱেল মুখ্য বন সংৰক্ষক তেওঁৰ নেতৃত্বতেই গোলাঘাট জিলাৰ ডি এফ অ' আছে ডি এফ অ' সহ এটা বৃহৎ টীমে এই সমগ্ৰ ঘটনাস্থলী পৰিদৰ্শন কৰিছে আৰু পৰিদৰ্শন কৰি তেওঁলোকৰ লগত আছে নুমলীগড়ৰ শোধনাগাৰৰ মহাপ্ৰবন্ধক মিণ্টু সন্দিককে ধৰি এটা বৃহৎ টীমে এই সমগ্ৰ ঘটনাত তদন্ত ইতিমধ্যে অব্যাহত ৰাখিছে আৰু এটা কথা ক'ব লাগিব আমি তেওঁলোকৰ লগত কথা পাতিবলৈ চেষ্টা কৰিছিলোঁ মই কেমেৰা সতীৰ্থ সেই পৰিৱেশটো দেখা ক'ম এই স্থানতেই আচলতে বন্য হস্তিটো মৃত্যু হোৱাৰ পিছতেই গোপনে আচলতে নুমলীগড় নগৰ অঞ্চলৰ একাংশ বিষয়াই আচলতে মিলিত হৈ বন্য হস্তিটো পুতি থৈছিলে আৰু তাৰপিছতেই সমগ্ৰ ঘটনা পোহৰলৈ আহে আৰু পোহৰলৈ অহাৰ পিছত সমগ্ৰ ঘটনা বন বিভাগ আৰু নুমলীগড়ৰ উচ্চ পদস্থ এটা বিষয়া দল উপস্থিত হৈ তেওঁলোকে সমগ্ৰ ঘটনাটো পোহৰলৈ আনে আৰু পোহৰ অনাৰ পিছত হাতীটো খান্দি যোৱাকালি দেখা পোৱা গৈছিলে যোৱাকালি তেওঁলোকে শুক্ৰবাৰৰ দিনটোত আচলতে তেওঁলোকে হাতীটো মৌনোত্তৰ পৰীক্ষা সম্পন্ন কৰে আৰু সম্পন্ন কৰি বৰ্তমান এটা ৰাজ্যিক পৰ্যায়ৰ আচলতে তদন্ত সমিতি ইতিমধ্যে গঠন কৰিছে আৰু গঠন কৰি সমগ্ৰ ঘটনাটো বৰ্তমানো তদন্ত অব্যাহত ৰাখিছে আৰু আজি কিছু সময়ৰ পি আগতেই দেখা পোৱা গৈছে ৰাজেন্দ্ৰ গোৱেলৰ নেতৃত্বত সেই তদন্তকাৰী দলটো ইয়াত উপস্থিত হয় আৰু উপস্থিত হৈ তেওঁলোকে তদন্ত বৰ্তমান অব্যাহত ৰাখিছে আৰু যদিও তেওঁলোকে আচলতে সংবাদ মাধ্যমৰ আগত ভাষ্য প্ৰকাশ কৰিব বিচৰা নাই কিন্তু এটা কথা ক'ব লাগিব যে অতি সোনকালে আচলতে আমি তেওঁলোকৰ লগত কথা পাতি যিহেতু গম পাইছোঁ যে অতি সোনকালে আচলতে সেই তদন্তকাৰী দলটোৱে সমগ্ৰ ঘটনাটো নিষ্পত্তি কৰিব বুলি আমাক জানিবলৈ দিছে আৰু এটা কথা ক'ব লাগিব আচলতে নুমলীগড় শোধনাগাৰৰ নগৰ অঞ্চলত আচলতে বিদ্যুৎপৃষ্ঠ হৈ হাতীটোৰ মৃত্যু হৈছিল আৰু মৃত্যু হোৱাৰ পিছতেই নুলীগড় শোধনাগাৰৰ নগৰাঞ্চলৰ একাংশ বিষয়াই আচলতে গোপনে সমগ্ৰ ঘটনা গোপনে ৰাখি বন্য সচীটো মাটিত পুতি দিছিল আৰু পুতি দিয়াৰ সমগ্ৰ ঘটনা যেতিয়া পোহৰলৈ আহিছিলে বা সংবাদ মাধ্যমে যেতিয়া ঘটনাটো পোহৰলৈ আনিছিলে তাৰপিছতে দেখা পোৱা গৈছিলে ইয়াত বন বিভাগৰ এটা উচ্চ পদস্থ দল উপস্থিত হৈছিলে আৰু ইতিমধ্যে এটা কথা ক'ব লাগিব সমগ্ৰ ঘটনা সন্দৰ্ভত বন বিভাগে এক গোচৰ ৰুজু কৰাৰ বিপৰীতে টাই আহোম ছাত্ৰ সন্থা ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি তথা সদৌ অসম অনুসূচিত জাতি ছাত্ৰ সন্থাকে ধৰি কেইবাটাও দল সংগঠনে ইতিমধ্যে এক পৃথকে পৃথকে তিনিটাকৈ গোচৰ ৰুজু কৰিছে আৰু বৰ্তমান আজিৰ দিনটোত দেখা পোৱা গৈছে এই স্থানত তদন্তকাৰী দল উপস্থিত হৈ বৰ্তমান তদন্ত অব্যাহত রাখিছে